বসন্তৰ পৰক পাই গছে বনে কুঁহিপাত মেলে, আমে মলিয়াই কঠালে মুচি পেলায়, কুলিকেটেকীয়ে গছৰ ডালত পৰি সুমধুৰ গীত গায়। এয়াই আমাৰ হেঁপাহৰ বহাগ। বহাগ মানেই অনুভৱৰ দোলনাত দুলি থকা প্ৰতিজন অসমীয়াৰ হিয়াৰ আমঠু, জাতিৰ আয়ুস ৰেখা, সংস্কৃতিৰ পৰিচয়। আজি বিহু তলিত ঢোল পে পা বাজিছে, নাচু নাচু লাগিছে। পাহাড়ে ভৈয়ামে ওই বিহুতি আহিল সমলৈ, মৰম বুকু চাই ডেকা গাভৰুৰ বুকুতে ফুৰিলে পিৰিতি কপৰে বাহিব। পথাৰত খেতি কৰিবলৈ যোৱাৰ আগতে এই বহাগৰ বিহুত গৰুক মাহ হালধিৰে ঘঁহি, গা ধুৱাই, গো পূজা কৰি, ন পঘাৰে বান্ধে বছৰটোলৈ সিহঁতৰ মংগল কামনা কৰি। আজি হ'ল উৰুকা, কাইলৈ বিহুৰ ভুৰুকা, আইতা গামোচা কাটিবৰ হ'ল।